সেইটো মানে দুটা বস্তু এভারেজ হবই লাগিব আপোনাৰ হার্ড ওয়ার্ক আৰু লাকি দুটা লাগিব হয় লাগিব দুটা হলে আপুনি যিকোনো কামৰ সাকসেস পাব হয় হয় এটো আপুনি এটা কক স্যার সাকসেস আপুনি এটা শব্দত কি কব যে আপোনাৰ ক্ষেত্ৰ সাকসেস কি হ'ব লাগে সোয়া সাকসেস শব্দটো বৰ ৰিলেটিভ শব্দ তুমি ভবা কথাটো তোমাৰ কাৰণে সাকসেস হ'ব পাৰে মোৰ কাৰণে নহ'ব পাৰে সাকসেস তো মোৰ কাৰণে এনেকুৱা যে যিটো কাম কৰি যিটো মনত তৃপ্তি পোৱা যায় যিটো কাম কৰিলে তোমাৰ জীৱনৰ অৰ্থনৈতিকভাৱেই নহয় মানসিকভাৱে যিটো কামে তোমাক এটা উৎকৰ্ষ সাধন কৰিবৰ কাৰণে মানসিকভাৱে যিটো তৃপ্তি দিয়ে সেইটো মই ভাবোঁ সাকসেস সাকসেস শব্দটো আকৌ আজি 20 বছৰ আগৰ সাকসেসটো মোৰ এতিয়াৰ তুলাচনত সেই সাকসেস নহ'বও পাৰে গতিকে সেইবিলাক সলনি হৈ থাকে মানুহৰ প্ৰায়ৰিটিজবিলাক সলনি হৈ থাকে গতিকে সাকসেসৰ যিটো সংজ্ঞা সেইটোও সলনি হৈ গৈ থাকে গতিকে সেইবিলাক আমি জীৱনটো গতিশীল তুমি আজি 20 বছৰীয়া বয়সত তোমাৰ যিটো ধৰা তুমি যিটো ভাবিছিলা সেইটো আজি তুমি নাভাবিব পাৰা তুমি বেলেগ ধৰণে ভাবিব পাৰা আৰু সেইটোৱে সেই গতিশীলতাৰ সৈতে খাপ খুৱাই পেলাই তুমি যিটো কাম কৰি যোৱা তোমাৰ নিজৰ বিকাশৰ কাৰণে সমাজৰ বিকাশৰ কাৰণে যিটো কাম কৰিলে তোমাৰ মানসিকভাৱে এটা তৃপ্তি পোৱা যায় আত্মতৃপ্তি পোৱা যায় মই ভাবোঁ সেইটোৱে সাকসেস মই মানুহক লগ পালে মই এটা কথা সোধোঁ সেইটো হ'ল যে আফটাৰ 10 ইয়াৰ্ছ পিছত আমাৰ অসমটো কেনেকৈ হ'ব গৈ আছে মানে কেনেকুৱা পৰিস্থিতি হ'ব গৈ আছে এজ এ ফাইনেন্সিয়েল মানে চাৰিওফালে আমাৰ অসমখন কেনেকুৱা হ'ব গৈ আছে যদি আপুনি কি ফাইনেন্সিয়েলৰ কথা সুধিছা নে তুমি মানে এভাৰেজ কৈ আছোঁ গোটেইখিনি তাৰমানে ফাইনেন্সিয়েল হওক বা আপুনি মই তোমাক এটা কথা কওঁ যে অসমত আজি যিটো পৰিৱেশ সৃষ্টি হৈছে এই যে হিন্দু মুছলমান মই এইটো কথাই কৈছোঁ আমাৰ অসমখন বা ভাৰতবৰ্ষটো এই যিটো তেওঁলোকে যিটো নেৰেটিভ বুলি কয় যিটো নেৰেটিভ তেওঁলোকে কৰিছে বিজেপি দলৰ দলটোৱে বা চৰকাৰে সেইটো আমাৰ কাৰণে ভীষণ ক্ষতিকাৰক দেশ স্বাধীনতা সংগ্ৰামৰ সময়ত RSSয়ে কৈছিলে টু নেশ্যনছ থিয়ৰী মানে হিন্দুৰ কাৰণে এখন দেশ লাগিব মুছলমানৰ কাৰণে লাগিব আৰু সেই একেটা কথা মুছলিম লীগেও কৈছিলে মহম্মদ আলী জিন্নাৰ কাৰণে কিন্তু কংগ্ৰেছৰ যিটো আছিলে কংগ্ৰেছৰ ষ্টেণ্ডটো সম্পূৰ্ণ বেলেগ আছিলে আৰু সেইকাৰণে মহাত্মা গান্ধীক যে মাৰিলে নাথুৰাম গডছে কাৰণ মহাত্মা গান্ধীয়ে সেই কথা বিশ্বাস কৰা নাছিলে যে হিন্দুৰ কাৰণে এখন ৰাষ্ট্ৰ হ'ব মুছলমানৰ কাৰণে এটা ৰাষ্ট্ৰ হ'ব আৰু ধৰ্মীয় যিটো ভাৱনা ধৰ্মীয় ভাৱনাৰ ওপৰত এখন ৰাষ্ট্ৰ যদি প্ৰতিষ্ঠিত হয় সেই ৰাষ্ট্ৰ কেতিয়াও কোনো ক্ষেত্ৰতে মই ভাবোঁ যে আমাৰ নিচিনা এখন বহুধা বিভক্ত দেশত বা সমাজত যাৰ এটা বেলেগ বেলেগ ধৰণৰ মানুহ আছে বেলেগ বেলেগ বিভিন্ন ভাষা ভাষী ধৰ্ম জাতি জনগোষ্ঠীৰ মানুহ আছে তাত এটা পাৰ্টিকুলাৰ এটা ধৰ্মৰ ওপৰত যদি ভিত্তি কৰি পেলাই যদি এখন ৰাষ্ট্ৰ হয় সেই ৰাষ্ট্ৰ কেতিয়াও প্ৰগতিশীল ৰাষ্ট্ৰ হ'ব নোৱাৰে গতিশীলতাৰে আগবাঢ়ি যাব নোৱাৰে সেই ৰাষ্ট্ৰ সদায় থমকি ৰ'বলৈ বাধ্য যিটো পাকিস্তানৰ ক্ষেত্ৰত হৈছে কিন্তু আমাৰ পূৰ্বপুৰুষ আমাৰ কংগ্ৰেছৰ যিসকল পূৰ্বপুৰুষ আছে তেওঁলোকে সেই কথা বুজি পাইছিলে আৰু সেইকাৰণে যেতিয়া মহম্মদ আলী জিন্নাই ধৰ্মীয় ভিত্তিত মুছলমানৰ কাৰণে এখন ৰাষ্ট্ৰত কাঢ়ি ল'লে ভাৰতবৰ্ষৰ কাৰণে RSSয়ে বিচৰাৰ দৰে হিন্দু ৰাষ্ট্ৰ কৰাত আমাৰ কংগ্ৰেছ দলৰ নেতাসকলৰ আপত্তি আছিলে কাৰণ আমি ভাবোঁ যে বহুত সংখ্যক মুছলমান যেতিয়া দেশ বিভাজন হৈছিলে ধৰ্মীয় কাৰণেই পাকিস্তানলৈ যাবলৈ বুলি কথা নাই বহুত মুছলমান থাকি গ'ল ইয়াত কৈছে নহয় আমি ইয়াতে থাকিম সকলোৰে লগত মিলি পেলাই থাকিম গতিকে এই যিটো দ্বি জাতিতত্ব বুলি যিটো কথা কয় টু নেশ্যনছ থিয়ৰী সেই টু নেশ্যনছ থিয়ৰীটো কংগ্ৰেছে দেশ শাসন কৰাৰ সময়ত সেইটো নাইকিয়া হৈ গৈছিলে কিন্তু আকৌ ইমান দশকৰ পিছত ইমান সময়ৰ পিছত আকৌ বিজেপি দল যেতিয়া ক্ষমতাত আহিলে বিশেষকৈ অসমত 2016 চনৰ পৰা এই যিটো দ্বি জাতিতত্ব যিটো তেওঁলোকে কৰিলে টু নেশ্যনছ থিয়ৰী হিন্দু আৰু মুছলমান আজি আমাৰ গোটেই সমাজখনক দুখন দুনিয়াত বিভক্ত কৰিলে এখন মুছলমানৰ দুনিয়া এখন অনা মুছলমানৰ দুনিয়া এতিয়া মুছলমানৰ দুনিয়া আৰু অনা মুছলমানৰ দুনিয়াৰ মাজত অনুবৰতে এই দলটোৱে অনুবৰতে এটা সংঘৰ্ষ এটা ঘৃণা এটা বিদ্বেষ
এটা হিংসাৰ পৰিবেশ বিচাৰে কিন্তু সেইটোৱে জানো সমাজক আমাক যাতে আমাৰ কিবা হিত সাধন কৰিব আৰু এনেকুৱা মধ্যযুগীয় চিন্তা এইবিলাকক মই মধ্যযুগীয় চিন্তা বুলি ভাবোঁ এই মধ্যযুগীয় চিন্তাৰে সৈতে আজিৰ যুগত কেতিয়াও দেশখন বা সমাজখন আগবাঢ়ি যাব নোৱাৰে এনেকুৱা মধ্যযুগীয় চিন্তাৰে সৈতে যদি আমি কাম কৰোঁ আমি আগলৈ নহয় আমি পিছলৈ যাম মধ্যযুগৰ ফালে আমি পশ্চাদপসৰণকে কৰিম সেইকাৰণে এনেকুৱা ধৰণৰ ৰাজনীতিক উৎখাত কৰাটো অসমৰ কাৰণে অত্যন্ত দৰকাৰ আৰু সেই কথা মই সেইকাৰণে কওঁ যে আজি হিন্দু মুছলমান বা যিকোনো ভাষা ভাষী ধৰ্ম জাতি জনগোষ্ঠীৰ মানুহক আজি আমি বুকুৰ মাজত সোমোৱাই যিটো ভাল হ'ব আমাৰ দেশৰ কাৰণে যিটো কাম কৰিলে আমাৰ ৰাজ্যখনৰ কাৰণে ভাল হ'ব আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে ভাল হ'ব যিটো কাম কৰিলে আমাৰ ক্ৰমাগতভাৱে আমাৰ উন্নয়ন হ'ব জীৱন যাত্ৰাৰ মানদণ্ডৰ উন্নয়ন হ'ব সেইবিলাক কাম কৰিলেহে অসমখন আগবাঢ়িব